এই মুহূর্তত লৈ আহিছো আন এক খবর। কপিলপৰীয়া ৰাইজৰ বাবে আছে হাই এলাৰ্ট, আৰু এই হাই এলাৰ্ট জাৰি কৰিছে বিভাগীয় কৰ্তৃপক্ষই। হাতীমুৰাৰ মথাউৰি ছিগাৰ পিছতে কিন্তু কপিলীৰ উমৰাংচুৰ খণ্ডাং জলবিদ্যুৎ প্ৰকল্পই বান্ধ খুলিছে, যাৰ বাবে ডাউনষ্ট্ৰীম এৰিয়াত যিসকল লোকে বসবাস কৰি আছে, কপিলীৰ নৈপৰীয়া যিসকল ৰাইজ, সেইসকল আতংকিত হোৱাৰ খবৰ আমি এই মুহূৰ্তত লৈ আহিছোঁ। তেওঁলোকক সজাগ আৰু সচেতন হৈ থাকিবলৈ বিভাগীয় কৰ্তৃপক্ষই জাৰি কৰিছে হাই এলাৰ্ট। মাইকযোগে এই এলাৰ্ট জাৰি কৰিলে বিভাগীয় কৰ্তৃপক্ষই। যিসকল লোকে ডাউনষ্ট্ৰীম এৰিয়াত বসবাস কৰি আছে, ডাউনষ্ট্ৰীম এলেকাত বসবাস কৰি আছে, তেওঁলোকৰ বাবে আছে এই জৰুৰী খবৰ। হাই এলাৰ্ট জাৰি কৰা হৈছে, মাইকযোগে বিভাগীয় কৰ্তৃপক্ষই জাৰি কৰিছে। সজাগ আৰু সচেতন হৈ থাকিবলৈ কৈছে, কিয়নো হঠাৎ পানী বাঢ়িব পাৰে, হঠাৎ বানপানীৰ সৃষ্টি হ'ব পাৰে। যিহেতু যি হাতীমুৰাৰ মথাউৰি ছিগিছিলে তাৰ পাছতেই কিন্তু জলবিদ্যুৎ প্ৰকল্পই, যি উমৰাংচুৰ খণ্ডাং জলবিদ্যুৎ প্ৰকল্প আছে, সেই জলবিদ্যুৎ প্ৰকল্পই কিন্তু নদীৰ বান্ধ খুলিছে, ছুইচ গেট খুলিছে, পানী এৰিছে। গতিকে সজাগ আৰু সচেতন হৈ থাকক কপিলপৰীয়া ৰাইজ। কপিলপৰীয়া ৰাইজলৈ হাই এলাৰ্ট জাৰি কৰা হৈছে। হাতীমুৰাৰ মথাউৰি ছিগাৰ পিছতে খুলি দিয়া হ'ল উমৰাংচুৰ খণ্ডাং প্ৰকল্পৰ বান্ধ। নৈপৰীয়া ৰাইজক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনালে মাইকযোগে বিভাগীয় কৰ্তৃপক্ষই। আমি পুনৰবাৰ জনাইছোঁ, কপিলপৰীয়া ৰাইজলৈ হাই এলাৰ্ট জাৰি। ভয়ংকৰ বিপদৰ সন্মুখীন এতিয়া কপিলপৰীয়া ৰাইজ। খুলি দিয়া হ'ল উমৰাংচুৰ খণ্ডাং প্ৰকল্পৰ বান্ধ। অভূতপূৰ্ব পানী সমস্যাই কপিলীত যিকোনো মুহূৰ্তত পানী সোমাব পাৰে, ডাউনষ্ট্ৰীম এৰিয়াত প্লাৱিত হ'ব পাৰে কপিলীৰ দাঁতি কাষৰীয়া অঞ্চলসমূহ। সেনে ফুটুকাৰে উখন্দি উঠিছে কপিলীৰ বুকু। পৰিস্থিতি অতি ভয়ংকৰ হ'বলৈ গৈ আছে, কিন্তু আৰু যদি পানী বহুত বেছিকৈ নিৰ্গমন হয়, পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰত হৈ যাব পাৰে, যাৰ বাবে হাই এলাৰ্ট জাৰি কৰিছে। নৈপৰীয়া ৰাইজক এতিয়া সজাগ আৰু সচেতন হৈ থাকিবলৈ মাইকযোগে আহ্বান জনাইছে বিভাগীয় কৰ্তৃপক্ষই। কপিলীৰ ভঙা মথাউৰিয়ে কিন্তু পানী সোমাইছে বিভিন্ন অঞ্চলত। মুখলধাৰ বৰষুণ হোৱাৰ পিছতে, ৰাজ্যত ধাৰাষাৰ মুখলধাৰ বৰষুণ হোৱাৰ পিছতে কিন্তু বান পৰিস্থিতি ইমানেই ভয়ংকৰ হৈ পৰিছে। কপিলপৰীয়া যিসকল ৰাইজ আছে, কপিলপৰীয়াৰ যি নৈপৰীয়া ৰাইজ ডাউনষ্ট্ৰীম এলেকাত বসবাস কৰি আছে, সেইসকল লোকৰ বাবে অতিকৈ ভয়ানক খবৰ জাৰি কৰা হৈছে, হাই এলাৰ্ট জাৰি কৰিছে। কিয়নো যিকোনো মুহূৰ্তত কপিলীৰ পানীয়ে ধ্বংস কৰিব পাৰে সেই অঞ্চলসমূহ। বৰ্তমানেও কিন্তু বিধ্বস্ত হৈ গৈছে, যিহেতু হাতীমুৰাৰ মথাউৰি ছিগিছিলে তাৰপিছতে কিন্তু জলবিদ্যুৎ প্ৰকল্প, যি উমৰাংচু খণ্ডাং জলবিদ্যুৎ প্ৰকল্প আছিলে, সেই জলবিদ্যুৎ প্ৰকল্পই কিন্তু নদীৰ বান্ধ খুলিছে। হুৰাহুৰে পানী সোমাইছে কপিলী নদীত, যাৰ কাৰণে উমৰাংচু জলবিদ্যুৎ প্ৰকল্পই কিন্তু নদীৰ বান্ধ খুলিবলগীয়া পৰিস্থিতি হৈ পৰিছে, যাৰ বাবে আগতীয়াকৈ হাই এলাৰ্ট জাৰি কৰিছে, যাতে যিসকল কপিলপৰীয়া নৈপৰীয়া ৰাইজ আছে ডাউনষ্ট্ৰীম এলেকাত, সেই লোকসকলে বসবাস কৰি আছে, সেইসকল আতংকিত নহ'বৰ বাবে অথবা তেওঁলোকক আগতীয়াকৈ হাই এলাৰ্ট জাৰি কৰি দিয়া হৈছে, যাতে তেওঁলোক সজাগ আৰু সচেতন হৈ থাকে। হুৰা হুৰে পানী বাঢ়িছে, এনেকুৱা ভয়ংকৰ পৰিস্থিতি হৈ গৈছে। আৰু অলপ যদি পানী বাঢ়িবলৈ হয় কিন্তু নিয়ন্ত্ৰণৰ বাহিৰত হৈ যাব, বিভাগীয় কৰ্তৃপক্ষই কিন্তু নিয়ন্ত্ৰণ কৰিব নোৱাৰে, যাৰ বাবে আগতীয়াকৈ হাই এলাৰ্ট জাৰি কৰিছে বিভাগীয় কৰ্তৃপক্ষ। ধন্যবাদ। কামপুর রাজস্বক অন্তর্গত সরকারি গ্রাম প্রধান।